22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা নিৰ্মাণ কৰা হ'ল মন্দিৰৰ সুবৃহৎ খণ্ডা। সম্পূৰ্ণ হৈ আহিছে এটাৰ পিছত আনটো প্ৰস্তুতি। দেশৰ বিভিন্ন প্ৰান্তত মাঘ বিহু, মকৰ সংক্ৰান্তিৰ নানা উৎসৱৰ এটা সপ্তাহৰ পিছতেই 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰত অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠা পৰ্ব। ইয়াকে লৈ এতিয়া দেশজুৰি ভক্তবৃন্দৰ মাজত তৎনাইকীয়া অৱস্থা। প্ৰাণ প্ৰতিষ্ঠা পৰ্বলৈ সকলো কাম নিখুঁত ৰূপত সম্পন্ন কৰিবলৈ সকলো প্ৰয়াস ইতিমধ্যেই লোৱা হৈছে। এই প্ৰস্তুতি পৰ্বৰ মাজতেই নৱনিৰ্মিত ৰাম মন্দিৰৰ বাবে নিৰ্মাণ কৰি উলিওৱা হৈছে এক সুবৃহৎ ঘণ্টা। উত্তৰ প্ৰদেশৰ ইটাহ জিলাৰ আগ্ৰা লোকসভা সমষ্টিৰ জলেশ্বৰ নামৰ এক স্থানত নিৰ্মাণ কৰা হৈছে এই সুবৃহৎ ঘণ্টা। ঘণ্টাটো নিৰ্মাণ কৰা হৈছে অষ্ট ধাতুৰে। মূলতঃ ওজন আকৃতিৰ ফালৰ পৰাই অসাধাৰণ এই ৰাম মন্দিৰৰ ঘণ্টা। বিশেষ এই ঘণ্টাটোৰ ওজন 2100 কিলোগ্ৰাম, অৰ্থাৎ 2 টন 100 কেজি। ঘণ্টাটোৰ উচ্চতা 6 ফুট, ব্যাস 5 ফুট। জলেশ্বৰৰ নিৰ্মাণ কৰা এই ঘণ্টাটো ৰেলেৰে অযোধ্যালৈ অনাৰ ব্যৱস্থা কৰা হৈছে। মূল্যৱান অষ্টধাতু মানে হ'ল সোণ, ৰূপ, তাম, জিংক, সি, টিন, লো আৰু পাৰাৰ মিশ্ৰণ বা এলয় মেটেল। ই অষ্টধাতুৰে 2100 কিলোগ্ৰাম ওজনৰ ঘণ্টাটো নিৰ্মাণত ব্যয় হৈছে 25 লাখ টকা। নিশ্চিতভাৱে ৰাম মন্দিৰৰ ভিতৰত স্থাপন কৰিব লগা ঘণ্টাটোৱে ৰাম মন্দিৰত প্ৰদান কৰিব এক নতুন মাত্ৰা। উল্লেখ্য যে দেশৰ আন 5টা বিখ্যাত মন্দিৰৰ সুবৃহৎ ঘণ্টাকেইটা হ'ল অন্ধ্ৰপ্ৰদেশৰ তিৰুমালা ভেংকটেশ্বৰ মন্দিৰৰ সোণালী ঘণ্টা। সোণেৰে নিৰ্মিত ঘণ্টাটোৰ ওজন 7850 কিলোগ্ৰাম। মহাৰাষ্ট্ৰৰ ধামাকায়া মন্দিৰৰ পিতলৰ ঘণ্টা। এইটো অকল ভাৰতৰে নহয় পৃথিৱীৰে এক বৃহত্তম ঘণ্টা। তামিলনাডুৰ শ্ৰীৰংগনাথ স্বামী মন্দিৰৰ ঘণ্টা। পঞ্চধাতুৰে নিৰ্মিত ঘণ্টাটোৰ ওজন 2500 কিলোগ্ৰাম। পশ্চিমবংগৰ ৰাণাঘাট কালী মন্দিৰৰ ঘণ্টা। পিতলেৰে নিৰ্মিত ঘণ্টাটোৰ ওজন 1500 কিলোগ্ৰাম। উৰিষ্যাৰ জগন্নাথ মন্দিৰৰ ঘণ্টা। অষ্টধাতুৰে নিৰ্মিত এইটো ঘণ্টাৰ ওজন 1620 কিলোগ্ৰাম। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম।